পূজার বতরতে খঙত কব নোৱাৰা হল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। ধুবুরীলৈ পূজা চাবলৈ গৈ কিয় খং উঠিল মুখ্যমন্ত্রীর জানিবলৈ চাওক আমাৰ এই প্রতিবেদন। পূজা চাবলৈ গৈ ক্ষুব্ধ মুখ্যমন্ত্রী, খঙত অগ্নি শর্মা, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। বুধবাৰে ধুবুৰীলৈ যোৱা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা হঠাৎ খঙত অগ্নি শর্মা হৈ পৰে। কেমেৰাৰ সন্মুখতে মুখ্যমন্ত্রীয়ে ধমক দিলে ধুবুৰী জিলা উপায়ুক্তক। নির্মাণ কার্য চলি থাকা ধুবুরী চিকিৎসা মহাবিদ্যালয়ের কেবাটাও নবনির্মিত ভবনত একাংশ লোকে বাস করার কথা পোহর আহে মুখ্যমন্ত্রীর পরিদর্শনকালত। বুধবার মুখ্যমন্ত্রী পরিদর্শন করেছিল ধুবুরী চিকিৎসা মহাবিদ্যালয়ের নির্মাণ কার্য, আর তার পিছতেই জেলা উপায়ুক্তর উপর ক্ষুব্ধ হয়ে পড়ে মুখ্যমন্ত্রীগী। ইফালে মুখ্যমন্ত্রীগৰাকীয়ে ধুবুরীর ঐতিহ্যমণ্ডিত বগৰীবাড়ী মহামায়া মন্দিরত সেবা লওয়ার লগতে মন্দির পরিচালনা সমিতির বিষয়ববীয়াসকলের সৈতেও মত বিনিময় করে। তামার হাতৰ এখন পূজাতো অংশ লয় মুখ্যমন্ত্রীগৰাকীয়ে। কেবাটাও ভ্রমণসূচী লৈ ধুবুরীলৈ যোৱা মুখ্যমন্ত্রী গৌরীপুরের মাটিয়াবাগ স্থিত হায়াখানা, গুরু তেগ বাহাদুর গুরুদ্বারকে ধরে প্রতিমা পাণ্ডে বৰুৱাৰ বাসগৃহ পরিদর্শন করে। এই পরিদর্শনের পিছতেই শীঘ্রেই প্রতিমা পাণ্ডে বৰুৱাৰ বাসগৃহটো সংগ্রহালয়লৈ রূপান্তর করার কথাও প্রকাশ করে। ইলাচিপাৰাত আমাৰ মহামায়া মন্দির, তামারহাট, গৌরীপুর, ধুবুরী এই গোটেই অঞ্চলের রাইজক দুর্গা পূজা বলে আমি দেখা সাক্ষাৎ করলো। আর মোর সৌভাগ্য হল যে গুরু তেগ বাহাদুরের চরণেরে পবিত্র হয়ে থাকা এই ধুবুরী গুরুদ্বারাটো আহি মই গুরু গ্রন্থ সাহিব যি আমার ভগবান তেখেতর শ্রীচরণত সেবা করার মূল সৌভাগ্য। উল্লেখ্য যে মুখ্যমন্ত্রীর এই ভ্রমণের সময় কেবাটাও প্রকল্পের কথা ঘোষণা করে। মুখ্যমন্ত্রীক সঙ্গ দিয়ে বিটিআর প্রধান প্রবীণ বড়ো, মন্ত্রী রঞ্জিত দাসকে ধরে কেবাজনো মন্ত্রী বিধায়কে। ধুবুরীর জ্যোতির্ময় চক্রবর্তীর সহযোগত গোলকগঞ্জের গোবিন্দ অধিকারীর রিপোর্ট, News18 অসম নর্থ ইস্ট। News18ৰ বাতৰিৰ প্ৰভাৱ শিক্ষাগুৰুক আঁঠু কাঢ়ি ক্ষমা খুজিবলৈ বাধ্য কৰোৱা সম্পৰ্কত News18ত প্ৰকাশিত হৈছিল এক বাতৰি। তাৰ পিছতে গাল উৰিছে একাংশ দল সংগঠনৰ। বৃহস্পতিবাৰে ফিলবাৰীৰ অৰুণোদয় উচ্চ মাধ্যমিক বিদ্যালয় চৌহদত এখনি সংবাদমেল অনুষ্ঠিত কৰি ক্ষমা বিচাৰিলে কেইবাটাও দল সংগঠনৰ নেতাই। এইখিনিতে উল্লেখ কৰিব লাগিব, 11 অক্টোবৰ তাৰিখৰ দিনা তিনিচুকীয়া জিলাৰ ফিলবাৰীৰ ছিনিয়ৰ ছেকেণ্ডাৰী বিদ্যালয়ত সংঘটিত ঘটনাৰ বাতৰি প্ৰকাশ পাইছিল News18ত। বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ মাচুল বৃদ্ধিক লৈ তৰ্ক বিতৰ্কত লিপ্ত হোৱাৰ লগতে বিদ্যালয়খনৰ একাংশ ছাত্ৰ ছাত্ৰীৰ সৈতে প্ৰতিবাদ সাব্যস্ত কৰিছিল দল সংগঠনৰ একাংশ নেতাকৰ্মীয়ে। শিক্ষয়িত্ৰীগৰাকীয়ে একাংশ প্ৰতিবাদকাৰীক কটু মন্তব্য কৰাৰ অভিযোগ উত্থাপন কৰিছিল সংগঠনৰ কৰ্মকৰ্তাসকলে। শেহতীয়াকৈ কেইবাটাও দল সংগঠনে শিক্ষয়িত্ৰীগৰাকীয়ে নিজেহে ক্ষমা খোজা বুলি দাবী জনাইছে আৰু এই ঘটনাক লৈ ক্ষমা বিচাৰে কেইবাটাও সংগঠনৰ বিষয়ববীয়াই। লগতে চৰকাৰী বিদ্যালয়ৰ দৰিদ্ৰ ছাত্ৰ ছাত্ৰীৰ পৰা লোৱা মাচুলৰ উচিত তদন্ত কৰিবলৈও চৰকাৰক আহ্বান জনায়। অক্টোবর তারিখে যে অনাকাঙ্ক্ষিত ঘটনার সৃষ্টি হল সেই ঘটনার মূল বিষয়বস্তু হচ্ছে আমি সেই কলেজখনের এগারী বাইদেউ নিরদা বরা তখেক আমি ফিলবাড়ি অঞ্চলের জাতীয় জনগোষ্ঠীয় দল সংগঠনে কেতিয়াও আমি রাজপথত আঁঠু কাঢ়ি দীঘল দি পড়ি আমি সেবা করবলে বাধ্য করব বিচরা নাছিল। সেয়া এক দুর্ঘটনা মাত্র, সেই দুর্ঘটনাক আমি ফিলবাড়ি অঞ্চলের সমূহ জাতীয় আর জনগোষ্ঠীয় দল সংগঠনে দুঃখ প্রকাশ করেছো তেনে এক ঘটনা সৃষ্টি করার বাবে যেটা আমি বিচরা নাছিল। ফিলবাড়ী সিনিয়র সেকেন্ডারি স্কুলের সমূহ শিক্ষক শিক্ষয়িত্রী আহি উপস্থিত হয়ে আমি আলোচনা করে থাকতেই নিরতা বরা বাইদেউয়ে ছাত্র সংগঠনের নেতৃবৃন্দ আর ছাত্র একতা সভার
যি আন্দোলন কৰি আছিলে আন্দোলনকাৰীসকলক ননচেন্স ষ্টপ ইট বুলি গালি পাৰি কটু মন্তব্য আমাক কৰিছিলে। এই কটু মন্তব্য কৰাৰ বাবে আমি কিছুমান পৰিস্থিতিৰ বাইদেউৰ লগত আমি যুক্তিতৰ্ক কৰিবলৈ বাধ্য হ'লোঁ। উক্ত অবাঞ্ছিত ঘটনাটোৰ বাবে আমি দুখিত। সেইদিনাখন ঘটি যোৱা ঘটনাটোৰ বাবে আমি সঁচাকৈ দল সংগঠন বুলি আৰম্ভ কৰি সকলো দুখিত আৰু আচৰিতো হৈছোঁ আমি। আৰু এটা বস্তু আমি লক্ষ্য কৰিছোঁ যে এই ঘটনাটো ঘটি যোৱাৰ পাছত যিটো মূল বিষয় আছিল, যিটো মূল ইছ্যু আছিল, সেই ইছ্যুটো সম্পূৰ্ণ ডাইভাৰ্ট হৈছে, কাৰণ আনফালে ঢাল খাইছে। আমি আন্দোলন কৰিছিলোঁ বা ছাত্ৰ একতাভাৱে আন্দোলন কৰিছিল, আমাৰ সহযোগ বিচাৰিছিল যে মাচুল বৃদ্ধি, চৰকাৰী এখন চৰকাৰী চৰকাৰীকৰণ হোৱা এখন ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলে মাচুল বেছি লোৱাৰ বাবে। পূজাৰ মাজতে নিৰ্বাচনী গৰম বতাহ, পূজা মণ্ডপে মণ্ডপে ৰাজনৈতিক নেতাৰ ভিৰ। মৰিয়নিত ৰূপজ্যোতি কুৰ্মীয়ে সমালোচনাৰে থকা সৰকা কৰিলে কংগ্ৰেছ আৰু অখিল গগৈক, ক'লে ছানি লিঅ'নিৰ কথাও। পূজাৰ মাজতে নিৰ্বাচনৰ গৰম বতাহ, পূজা মণ্ডপে মণ্ডপে দেৱী দুৰ্গাৰ আশীষ ল'লে মৰিয়নিৰ প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মীয়ে। উপ নিৰ্বাচনৰ বাবে সম্পূৰ্ণ সাজু বুলি কৈ তেওঁ নিজেই বহু জনপ্ৰিয় এজন নেতা বুলি দাবী কৰে। প্ৰস্তুতি তেনেকৈ বিশেষ কৰিবলগা নাই, মাত্ৰ তিনিবাৰকৈ বিধায়িকা, মোৰ চাৰিবাৰ বিধায়ক, মোৰ এটা জনপ্ৰিয়তা নিজৰে গুণগোৱা নাই, এটা অহংকাৰভাৱেৰে অভিমানভাৱেৰে কোৱা নাই, এটা জনপ্ৰিয়তা আছেই মোৰ। বিগত নিৰ্বাচনত কংগ্ৰেছৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা ৰূপজ্যোতি কুৰ্মীয়ে ছানি লিঅ'নি আহিলেও তেওঁক পৰাজিত কৰিব নোৱাৰে বুলি দাবী কৰিছিল। এইবাৰ উপ নিৰ্বাচনতো তেওঁ নিজেই বহু জনপ্ৰিয় বুলি কৈ কয় প্ৰয়োজন নাই ছানি লিঅ'নিৰ। মৰিয়নি সমষ্টিত অন্য কোনো দলৰেই প্ৰভাৱ নাই বুলিও দাবী কৰে বিজেপি প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মীয়ে। উপ নিৰ্বাচনৰ বাবে দিনে নিশাই সমষ্টিবাসীৰ কাষত থকা বুলি কোৱা ৰূপজ্যোতি কুৰ্মীয়ে বিগত ন দিন ধৰি গা ধুবলৈও সময় পোৱা নাই বুলি উল্লেখ কৰে। ৰাইজৰ স্বাৰ্থতে মই বহুত কষ্ট কৰোঁ, আগতো মই নিৰ্বাচনৰ বিগত নিৰ্বাচনৰ মতে কষ্ট কৰিছোঁ, এইবাৰৰ পৰা এতিয়ালৈকে মই নদিন গা ধোৱা নাই। ছানি লিঅ'নিৰ এতিয়া প্ৰয়োজন নাই, আৰু ছানি লিঅ'নিয়ে কোনেনো মাতিব মুম্বাইত গৈ পেলাই, আৰু ক'ত আহিবনো ইয়াত। সেইকাৰণে ছানি লিঅ'নিৰ প্ৰসংগটো মই এতিয়া বাদেই দিছোঁ। থাকিল কথা জনপ্ৰিয়তা মোৰ নিজৰ এটা নিজৰভাৱে আছেই। কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক বৰ্তমানৰ বিজেপি প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মীয়ে কংগ্ৰেছ দলকো চোকা সমালোচনা কৰে। পঞ্চমবাৰৰ বাবে সমষ্টিটোৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীগৰাকীয়ে এইবাৰ 30,000 ভোটত জয়ী হ'ব বুলি দাবী কৰে। ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈকো সমালোচনা কৰে ৰূপজ্যোতি কুৰ্মীয়ে। ৰাইজৰ দলৰ চৰকাৰ কেন্দ্ৰত নাই, ৰাইজৰ দলৰ চৰকাৰ ৰাজ্যত নাই, ৰাইজৰ দলৰ ইয়াত যে কোনো অস্তিত্ব নাই এইটো সমষ্টিবাসী ৰাইজে জানে। আৰু যিজন প্ৰাৰ্থী তেওঁ নিৰ্দলীয় এটা মান উঠোঁতে 27,000 ভোট পাইছিল, এতিয়া 23,000 ভোট পায় আৰু যোগ হ'ব চাগে বোধহয় 5,000-6,000 মানুহ ঘৰত থাকিব লাগে, তাতকৈ অধিক ভোট পাবও নিদিওঁ। দুৰ্গা পূজাৰ মাজতে এনেদৰেই ৰাজ্যৰ 5টা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে চলি আছে গৰম বতাহ। নকোচাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ, News18 অসম নৰ্থ ইষ্ট। ই ৰিক্সাত উঠি পূজা চাবলৈ আহিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীও আহিল লগত। বিলাসী গাড়ী এৰি কিয় ই ৰিক্সাত উঠিল কংগ্ৰেছ নেতৃত্ব? আমাৰ এক প্ৰতিবেদন। আগত আলু পিঁয়াজৰ মালা ওলমাই পিছত কংগ্ৰেছী নেতাৰ ই ৰিক্সা যাত্ৰা। বটলৰ পৰা পাকঘৰৰ সামগ্ৰী লৈ সকলোলৈ ওলাই আহিল প্ৰতিবাদ কৰিবলৈ। এই দৃশ্য যোৰহাটৰ নকছাৰীত। এই ৰিক্সাত উঠি পূজা চাবলৈ আহিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীসহ একাংশ কংগ্ৰেছ কৰ্মী। অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ পৰা পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ প্ৰতিবাদত এই ৰিক্সাত উঠি পূজা চাবলৈ আহিল কংগ্ৰেছ নেতৃত্ব। কুঁৱে বাৱে আলু পিঁয়াজৰ মালা, দালি চাউলৰ পৰা চিলিণ্ডাৰলৈ একোৱেই নেৰিলে। নৱমীৰ দিনা শতাধিক কংগ্ৰেছ কৰ্মীৰ প্ৰতিবাদত মুখৰ হ'ল যোৰহাটৰ নকছাৰী। আমি এনে ৰূপত আজি আমি ই ৰিক্সা চলাই ওলাব লগা হ'ল।
আজি অসমত তথা ভারতবর্ষত বিজেপি সরকারে দিয়া যে পূর্বর প্রতিশ্রুতি এটাও নারাখে, সাধারণ জনতাক টেটু চেপি চেপি ধ্বংস করব খোঁজা, জুরুলা করা। আজি রন্ধন গ্যাসের মূল্যবৃদ্ধি 1000 টাকা হল, পেট্রোলের মূল্যবৃদ্ধি, ডিজেলের মূল্য আকাশলম্বী হল, পেট্রোল 100 টাকা হল, মসুর ডাইল আজি 120 টাকা হল, মিঠাতেল আজি 250 টাকা ওসরাসরি কেজি হল, লিটার হল। আজি তাকে যা দুদিনের ভিতর মাত্র এরাতির ভিতর পেঁয়াজের মূল্য 15 টাকা বড়ায় 50 টাকা হল, গোটে সাধারণ জনতা খাব পারিব বলে আমি নাভাবো। প্রতিবাদর অন্তত সকলে পূজা চাবলে গল একেলগে। উল্লেখ আছে কংগ্রেসের এই অভিনব প্রতিবাদত অংশগ্রহণ করে দলটির কেবাজনো প্রাক্তন বিধায়কেও। পেট্রোল ডিজেলের মূল্যবৃদ্ধিয়ে জনসাধারণ কুঙ্গা করার সময়তে কংগ্রেস দলে রাজ্যের বিভিন্ন প্রান্তত অব্যাহত রাখিছে প্রতিবাদী কার্যসূচী। অবশ্যই মরিয়নির উপনির্বাচন উপলক্ষে সমষ্টিটোত বিশেষ তৎপর হওয়া দেখা গেছে কংগ্রেস দলক। দুর্গাপূজার বতর, দুর্গাপূজা বলে কলে আধ্যবন্তর পরা দরিদ্রলকে সকলো এক হয়ে পড়ে, রং বিরঙের বেলুন, পুতলা, পিস্তল, জিলাপির কথা হয়ে পড়ে যথেষ্ট সুকিয়া। শারদীয় দুর্গোৎসব, দুর্গোৎসব বলে কলে নস্টালজিয়ার ফুকুসাত উঠে ঘুরে যাব পারি শৈশবলৈ। এইবার পিছে কথাবোৰ অলপ সুকিয়া, কোভিড প্রোটোকল মানি পালন হয়েছে দুর্গোৎসব। আনন্দর উৎসবটক প্রশাসনে বাঁধি দিয়া সীমা আর নীতির মাজেহে করবলগিয়া হয়েছে পালন। মনের দুয়ার খুলি দিব বিচারিও খুলিব পৰা নাই রাইজে। ইয়ার মাজতে জিলাপি নাখালে হবনে? পূজার বতরত জেলেপির যেটু আমি চাও, জেলেপি সদায় আমার সঙ্গে জড়িত হয়ে থাকে, এয়া জেলেপির পাক চলি আছে, এটা রাজনীতির পাকও চলি আছে। জিলাপির কথাই সুকিয়া পূজার বতরত, কিমান দাম কি কথা কোনেও ইমান মূর নকমায়, কিন্তু মানুষের সেমেকা সমাগমে মিঠাইর দোকানীকো করেছে এবার হতাশ। সেমেকা পূজার বতরতে বহুতকে লৈ গৈছে পুরনি দিনলৈ, হতাশ হতাশ মন এটা লৈ সকলোৱে যেন বিচাৰি ফুৰিছে শৈশবৰ সোণোৱালী দিনবোৰ। আগতে আমি ষষ্ঠী দিনাখনৰ পৰাই উলাও, মানে এটা হয় নতুন কাপোৰ পিন্ধিম, চাৰিদিনৰ কাৰণে এটা যা যোগাৰ, বা ৰাস্তাত খুব ভিৰ হয়, সেই মানুহৰ ভিৰটো চাইয়ে ভাল লাগে। যোৱা দুটা বছৰ অহাই নাছিলোঁ কভিডৰ কাৰণে, এইবাৰ অলপমান ওলাইছোঁ যাত, তো এইবাৰ মানে বেলুন আৰু এইবোৰ অলপ মন যায় আছে কিনিব। ৰঙীন বেলুনৰ প্ৰতি সাধাৰণতে দুৰ্বলতা আছে নাৰীৰ, শৈশৱত ছোৱালীবোৰে ৰঙীন বেলুন বিচাৰি খাটনি ধৰে অভিভাৱক। গীতানগৰৰ পূজালৈ আহি এইগৰাকী যুৱতীও ৰঙীন বেলুনৰ মাজতে বিচাৰিছে শৈশৱৰ মিঠা দিন। বেলুন নলানে নাই? নাই লোৱা। লবা নাই এতিয়া? লম। কি বেলুন লবা? এই বেলুন। সন্তানক সন্তুষ্ট কৰিবলৈ পিতৃ মাতৃয়েও টয় পিষ্টল কিনি দিছে সন্তানক। বন্দুক ললা নাই? নাই লোৱা এতিয়া। লবা? এতিয়া লম। কেনেকুৱা বন্দুক লবা? এই এনেকুৱা। এনেকুৱা। ডাঙৰ? আপুনি বাৰু এইবাৰ পূজাৰ বতৰত জিলাপি খালেনে? নাই খোৱা যদি খাই লওঁ, কাৰণ সলনি হৈছে সময়, কিন্তু সলনি হোৱা নাই জিলাপিৰ মিঠা পাক। লগতে ৰঙীন বেলুনবোৰ দেখি মেলি দিছেনে আপোনাৰ মনৰ দুৱাৰ? বুটলিছেনে শৈশৱৰ সোণোৱালী দিনৰ নিভাঁজ পৰা স্মৃতিবোৰ? কোভিড বিধি মানি পালন কৰক এই পূজা। ৰাজু বৰুৱাৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। বৰাই ভাল বজায়, পূজাৰ বতৰত এচাত বজাই দিলে বহুত দিনৰ মূৰত। আগৰ পৰাই বাদ্যযন্ত্ৰত পাকৈত বৰাৰ প্ৰতিভাৰ বহিঃপ্ৰকাশ ঘটিল দুৰ্গা পূজাত। আমাৰ এই বিশেষ প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াইছোঁ, আৰু প্ৰাইম টাইম 18ৰ পৰা মই কৃপাঞ্জলে বিদায় লৈছোঁ। নমস্কাৰ। বাদ্যযন্ত্ৰটো সিদ্ধ হস্ত মন্ত্ৰী অতুল বৰা,
পূজা চাবলৈ গৈ প্ৰতিভাৰ বহিঃপ্ৰকাশ ঘটিল মন্ত্ৰী অতুল বৰাৰ। মহাষ্টমীৰ দিনটোত বাদ্যশিল্পীৰ ৰূপত দেখা গ'ল মন্ত্ৰী অতুল বৰাক। পূজা চোৱাৰ মাজতে বজাই দিলে এচাত। কেৱল ঢাকিয়ে নহয়, কীবোৰ্ডতো হাত বোলালে মন্ত্ৰী অতুল বৰাই। দেৱীৰ আৰতিত ব্যস্ত হৈ পৰিল পূজা মণ্ডপত। কলেজীয়া জীৱনৰ পৰাই নাম আছে মন্ত্ৰী বৰাৰ। পাকৈত বিহুৱা তথা ঢুলীয়া অতুল বৰাই পূজাৰ আৰতিত ভাগ ল'লে, নিজে ঢাক বজায়। বুধবাৰে বোকাঘাটৰ মেথনি চাহ বাগিচাৰ 105 বছৰ গৰকা পূজা মণ্ডপত উপস্থিত হৈ দেৱী ভগৱতীক আৰতি কৰাৰ লগতে আশীষ গ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে।